নমস্কাৰ, শীৰ্ষ এঘাৰ সংবাদলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই পৰিশৰ্মা। প্ৰথমতে দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আৰু লখিমপুৰৰ ওৰাং বস্তিত নিশা ডকাইতি কাণ্ড সংঘটিত হৈছে। আৰু ডকাইতে গুলীচালনা কৰি এঘৰত লুটপাট চলোৱা ঘটনা সংঘটিত হৈছে। আৰু ওৰাং বস্তিত নিশা এই ভয়াৱহ ঘটনাটো সংঘটিত হৈছে। আৰু গুলীচালনা কৰি এঘৰত লুটপাট কৰিছে ডকাইতৰ দলে। আৰু ফজৰ আলী নামৰ ব্যৱসায়ীজনৰ ঘৰত ডকাইতি কাণ্ড সংঘটিত হৈছে নিশা। লোকজনক বিচনাত হাত ভৰি বান্ধি আক্ৰমণ কৰে ডকাইতৰ দলটোৱে আৰু তাৰ পিছতে লুটি লৈছে 12 লাখকৈ টকা। এফ এ হাৰ্ডৱেৰ স্বত্বাধিকাৰ আছিল ফজৰ আলী আৰু ডকাইতিৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈ পৰিছে লোকজন। আৰু 9 জনীয়া ডকাইতৰ দলে এই কাণ্ড সংঘটিত কৰিছে বুলি জানিবলৈ দিছে। আৰু বৰ্তমান ব্যক্তিগৰাকীক লখিমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এই ভয়াৱহ ঘটনাটো সংঘটিত হৈছে লখিমপুৰত। আৰু গৃহস্থক বিচনাত হাত ভৰি বান্ধি ডকাইতি কাণ্ড সংঘটিত কৰাৰ লগতে গুলীচালনা কৰে বুলি প্ৰকাশ কৰিছে। আৰু ফজৰ আলী নামৰ ব্যৱসায়ীজনৰ ঘৰত নিশা 9 জনীয়া ডকাইতৰ দলে এনেদৰে লুটি লৈ যায় আৰু 12 লাখ টকা লৈ উধাও হয় ডকাইতৰ দলটো। আৰু এফ এ হাৰ্ডৱেৰৰ স্বত্বাধিকাৰ আছিল ফজৰ আলী আৰু ডকাইতৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে ফজৰ আলী। আৰু ফজৰ আলীক বৰ্তমান লখিমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। আৰু এই ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। লখিমপুৰৰ ওৰাং বস্তিত নিশা এই ভয়াৱহ ঘটনা সংঘটিত হৈছে। ডকাইতে গুলীচালনা কৰি লুটি লৈ যায় 12 লাখকৈ টকা। আৰু ফজৰ আলী নামৰ ব্যৱসায়ীজনৰ ঘৰত এই ডকাইতি কাণ্ড সংঘটিত হৈছে। লোকজনক বিচনাত হাত ভৰি বান্ধি আক্ৰমণ কৰে ডকাইতে। আৰু বৰ্তমান গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে, আহত হৈ পৰে লোকজন। আৰু এই লোকজনক বৰ্তমান লখিমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। এই ঘটনাই এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোতে। আহিছো পৰৱৰ্তী খবৰলৈ। ৰাজস্থানৰ ঢলপুৰত শোকাবহ ঘটনা সংঘটিত হৈছে। আৰু বিজয়া দশমীৰ আনন্ত উল্লাসৰ মাজতেই প্ৰাণ গ'ল 10 জনকৈ লোকৰ। উল্লেখযোগ্য যে প্ৰতিমা বিসৰ্জনৰ বাবে যোৱা লোককেইজন পানীত ডুবি যায়। ইতিমধ্যে 7 জনকৈ লোকৰ মৃতদেহ উদ্ধাৰ কৰিছে SDRF বাহিনীয়ে। আৰু ঢলপুৰ জিলাৰ প্ৰশাসনৰ ৰাকেশ জয়ছোৱালে কয় যে মৃত লোকসকলৰ পৰিয়াললৈ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা 1 লাখ টকাকৈ প্ৰদান কৰা হ'ব। এক শোকাবহ ঘটনা সংঘটিত হৈছে সমগ্ৰ দেশজুৰি। দুৰ্গোৎসৱৰ আনন্দ উল্লাসৰ মাজতে ৰাজস্থানত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে। আৰু ৰাজস্থানৰ ঢলপুৰত এই ঘটনা সংঘটিত হৈছে বিজয়া দশমীৰ দেৱীৰ প্ৰতিমা উটুৱাবলৈ যাওঁতে এই শোকাবহ ঘটনাটো সংঘটিত হৈ যায়। 10 জনকৈ লোক পানীত ডুবি যায় আৰু ইতিমধ্যে 7 জন লোকৰ মৃতদেহ উদ্ধাৰ কৰিছে SDRF বাহিনীয়ে। গোলাঘাটৰ কাকডোঙা গাঁৱৰ পৰা সন্ধানহীন হৈছে 4 বছৰীয়া শিশুসহ মাতৃ। আৰু মহিলাগৰাকীৰ নাম হৈছে টুলুমণি শইকীয়া। লক্ষীবাৰীৰ নিজৰ ঘৰলৈ গৈ থকাৰ অৱস্থাৰ প্ৰায় নিৰুদ্দেশ হৈ পৰিছে মহিলাগৰাকী। জামগুৰি আৰক্ষীৰ থানাত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে কোনো সুসূত্ৰ উলিয়াব পৰা নাই মহিলাগৰাকী আৰু কণমানিৰ। উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে ইতিমধ্যে সাংবাদিকৰ কাষ চাপিছে আৰু এই মহিলাগৰাকী আৰু শিশুটিক কোনোবাই হতাশয় ব্যক্তিয়ে যদি প্ৰত্যক্ষ কৰিছে তেতিয়াহ'লে যোগাযোগ কৰিবৰ বাবে অনুৰোধ জনাইছে পৰিয়ালৰ লোকে। আপোনালোকক মই জনাওঁ যে মোৰ বোৱাৰী টুলুমণি শইকীয়া পৰা আৰু মোৰ নাতি এটা, নাতিটোৰ বয়স হৈছে 4 বছৰ আৰু সেই নাতিটোৰ নাম হৈছে, এনেই ঘৰত মতা নাম হ'ল তাই পঞ্চী আৰু এনে এটা নামটো হৈছে গীতাশ্ৰী। এই মোৰ নাতিজনী আৰু বোৱাৰীজনী আজি 29 তাৰিখৰ পৰা মাহেকৰ ঘৰৰ পৰা হঠাৎ নোহোৱা হৈ গ'ল আৰু নোহোৱা হোৱা কাৰণে মই আজি মোৰ ৰাইজক জনাওঁ যে তেখেতসকলৰ যদি কিবাকিবি সংবাদ পায় মোক আপোনালোকে তৎকালীনভাৱে যেন জনায় আৰু মই সকলো ৰাইজৰ ওচৰত।
আইছো পৰৱৰ্তী খবৰলৈ। আমগুৰত নিশা কাঠ ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে আৰু ট্ৰাকখনৰ নম্বৰ হৈছে AS23BC6139 আৰু তিনিচুকীয়াৰ পৰা যোৰহাটলৈ আহি থকা অৱস্থাতেই এটা সংগঠনৰ দুজন যুৱকৰ তৎপৰতাতে ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হয় বন বিভাগ আৰু ট্ৰাকখনৰ চালকে ইতিমধ্যে পলায়ন কৰিবলৈ সক্ষম হৈছে বুলি জানিবলৈ দিছে। চাৰে নটা বজাত AS21BC6131 নম্বৰৰ এখন এল পি গাড়ী ট্ৰাক কাঠ ভৰ্তি আমি নিশা ধৰা পেলাওঁ আৰু আমাৰ বন আঞ্চলিক বিষয়া সকলো পহৰা দি থাকোঁ কিন্তু গাড়ীৰ ড্ৰাইভাৰ নাই সেইকাৰণে গাড়ীখন আমি বৰ্তমান পহৰা দি আছোঁ। এই কি কাঠ আছে ইয়াত কিমান পৰিমাণৰ আছে কিমান পৰিমাণৰ এতিয়া ক'ব পৰা নাযায়। গ্ৰাহকৰ মূৰত মাথোমাৰ সোধাইছে অসম শক্তি বিতৰণ কোম্পানীয়ে আৰু দুটা মাহৰ বিল আহে 12-15,000 টকা পৰ্যন্ত, য'ত পূৰ্বতে 100-150 টকা বিল আহিছিল গ্ৰাহকলৈ আৰু এই বৃহৎ পৰিমাণৰ বিল পৰিশোধ কৰাত অপাৰগ হৈছে এতিয়া গঞা ৰাইজ। অভিযোগৰ পিছতো গা লৰা নাই বিভাগীয় কৰ্মচাৰী তথা বিভাগীয় কৰ্তৃপক্ষৰ আৰু গাঁওখনৰ প্ৰায় 25 ঘৰৰ বিদ্যুৎ গ্ৰাহকৰ ক্ষেত্ৰত এই ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছতে উপায়ন্তৰ হৈ পৰিছে এতিয়া গঞা ৰাইজ। আনহাতে বিজয়া দশমীৰ দিনটোতেই পাতাচাকুচিৰ বেটকুচিত সংঘটিত হৈছে ভয়াৱহ পথ দুৰ্ঘটনা আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে এজন যুৱক। পথৰ দাঁতিত পৰি থকা অৱস্থাত যুৱকজনক উদ্ধাৰ কৰে আৰক্ষীয়ে আৰু যুৱকজনক বাঘ মৰাৰ ৰকিব আলী বুলি জানিব পৰা গৈছে। সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আহিছোঁ পৰৱৰ্তী খবৰলৈ আৰু বিজয়া দশমীৰ দিনা অভাৰব্ৰিজ শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু দেওহাটীত বাহনৰ খুন্দাত থিতাতে নিহত হৈছে এজন লোক আৰু লোকজনৰ নাম হৈছে ৰঞ্জিত দাস। আৰু বিজয়া দশমীৰ আনন্দ উল্লাসৰ মাজতে অভাৰব্ৰিজ এই শোকাবহ দুৰ্ঘটনাটো সংঘটিত হয় আৰু দেওহাটীত অচিনাক্ত বাহনৰ খুন্দাত নিহত হৈছে ৰঞ্জিত দাস নামৰ এই লোকজন। আৰু আৱেগিক পৰিৱেশৰ মাজতে এনে বিদায় দিয়া হ'ল দেৱী দুৰ্গা আৰু পাঁচদিন ধৰি দেৱী দুৰ্গাক পূজা অৰ্চনা কৰাৰ পিছত বিজয়া দশমীৰ দিনা ভক্তসকলে এক আৱেগিক পৰিৱেশত বিদায় দিলে দুৰ্গাক আৰু অভয়াপুৰীৰ গান্ধী মৈদামত 63 সংখ্যক সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ শোভাযাত্ৰা উলিয়াই বিসৰ্জন দিয়ে আৰু কুজিয়া নৈতে ঘাটত বিসৰ্জন দিয়া হয় প্ৰতিমাক আৰু শোকাকুল পৰিৱেশৰ মাজত এনেদৰে দেৱী দুৰ্গাক বিসৰ্জন দিয়া পৰিলক্ষিত হয়।
আৰু আনহাতে বিজয়ত অসমৰ দিনাই ৰাৱণ দহনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয় আৰু প্ৰতিকূল বতৰকো নেওচি সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে এই কাৰ্যসূচীত। ডেৰগাঁৱৰ নৰেণ শৰ্মা স্মৃতি পথাৰ কেন্দ্ৰীয়ভাৱে ৰাৱণ দহন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। এই কাৰ্যসূচীত প্ৰায় 70 ফুট উচ্চতাৰ ৰাৱণ দহন কৰা হয়। সমাজৰ পৰা অপয়া অমংগল আঁতৰ কৰি শান্তি সম্প্ৰীতিৰ বজাই ৰাখিবৰ বাবে কামনা কৰিয়েই বিজয়া দশমীত ৰাৱণৰ প্ৰতিমূৰ্তি দহন কৰা হয় আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দুধনৈতো ৰাৱণ দহনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আৰু দুধনৈ সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। আৰু এই ধাৰা অক্ষুণ্ণ ৰাখিয়ে গোৱালপাৰাৰ ৰংজুলি কেন্দ্ৰীয় যুৱ দুৰ্গা পূজা সমিতিয়ে দহন কৰিলে 60 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি আৰু 10 সহস্ৰাধিক লোকৰ উপস্থিতিতে এনেদৰে ৰাৱণৰ প্ৰতিমূৰ্তি দহন কৰা হয়। ইয়াৰ লগে লগে শীৰ্ষ 11 পৰা মই পৰে বিদায় লৈছোঁ। ধন্যবাদ।